আপোনাৰ বাৰু এনেকুৱা হয় নেকি সকলোকে সুখী কৰিবলৈ সকলোকে সন্তুষ্ট কৰিবলৈ আপোনাৰ খুব মন যায় আৰু তাৰ কাৰণে আপুনি পুৱা শুই উঠাৰ পৰা ৰাতি টোপনি যোৱালৈকে নিজকে সচেতনভাৱে প্ৰস্তুত কৰি ৰাখে আৰু যেতিয়া গম পায় কোনোবাই আপোনাৰ কথাত আচৰণত বা আপোনাৰ কিবা কামত মনো কষ্ট পাইছে বা বেয়া পাইছে তেতিয়া আপোনাৰ মনটো তেওঁতকৈও বেছি বেয়া হৈ যায় তেওঁতকৈও বেছি দুখী হৈ যায় এনেকুৱা হয় নেকি বাৰু আচলতে আগতে মোৰো হৈছিল বৰ বেয়া লাগে কোনোবাই বেয়া পালে কোনোবাই কিবা এটা কথাত মানে অসন্মত হ'লে বা অমত থাকিলে তেতিয়া বৰ বেয়া লাগে কিন্তু এটা সময়ত ৰিয়েলাইজ কৰিলোঁ এটা সময়ত মই অনুভৱ কৰিলোঁ যে একে সময়তে আমি সকলো মানুহক কেতিয়াও সন্তুষ্ট কৰিব নোৱাৰোঁ এয়া অসম্ভৱ ধৰণৰ এটা কথা কোনোবাখিনিত কিবা এটা ৰৈ যায় কোনোবা এজনৰ সাপেক্ষে হ'লেও গতিকে এই ক্ষেত্ৰত আপুনি কি কৰিব মোৰ ক্ষেত্ৰত মই এটা কাম কৰোঁ সেইটো হৈছে মই প্ৰায়ৰিটি অনুযায়ী যে কোনখিনি মানুহ মোৰ জীৱনত বেছি গুৰুত্বপূৰ্ণ সেই কথাটোত মই বেছিকৈ গুৰুত্ব দিওঁ এনেকৈ কৰি কিন্তু মই উপকৃত হৈছোঁ যদি আপুনিও ভাবে আপুনিও চেষ্টা কৰি চাবচোন আপোনাৰ জীৱনত কোনখিনি মানুহৰ প্ৰায়ৰিটি বেছি থেংক ইউ